নমস্কাৰ দুজনমান ভিউয়াৰ্সে মোক সুধি আছিল যে হাইপোথেটিক্যাল সেন্টেন্সত ইফ ক্লজটোত আমি কেতিয়া হেড ব্যৱহাৰ কৰো বা কি অৰ্থত হেড ব্যৱহাৰ কৰিব লগা হয় বা এনে ধৰণৰ কি সিচুৱেশন আহে যিটো সিচুৱেশনত আমি হেড ব্যৱহাৰ কৰিব লগা হয় গতিকে আপোনালোকৰ ৰিকুৱেষ্ট মৰ্মে আজিৰ এই ভিডিওটো প্ৰস্তুত কৰিছো আশা কৰো আপোনালোকে ভিডিওটো নিশ্চয় ভাল পাব আৰু এই ভিডিওটোত মই তিনটা এক্সাম্পল ইনক্লুড কৰিছো এই তিনটা এক্সাম্পল সোৱাৰ পাছত আপোনালোকে অতি সহজে এই কনসেপ্টটো বুজিব পাৰিব আৰু আপোনাক যদি এনে ধৰণৰ বাক্যৰ প্ৰয়োজন হয় ডেফিনেটলি আপুনি অতি সহজে ফৰ্ম কৰিব পাৰিব সো ভিডিওটো স্কিপ নকৰাকৈ হেখলৈকে চাওক এতিয়া কথা হল হাইপোথেটিক্যাল সেন্টেন্সত যিবোৰ ইফ ক্লোজ থাকে ইফ ক্লোজটোত আমি কেতিয়া হেড ব্যৱহাৰ কৰো সো আমি এটা এক্সাম্পলৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰো ধৰক মই যদি কওঁ মোৰ এখন গাড়ী আছে বুলি কওঁতে আমি বাক্যটো কি কম আমি কওঁ যে I have a car যদি মই ক'ব লগা হয় যে তেওঁৰ এখন গাড়ী আছে বুলি কওঁতে আমি কি কওঁ he has a car যদি মই এই বাক্যকেইটা পাষ্টত ক'ব লগা হয় তেতিয়া মই কি কম মোৰ এখন গাড়ী আছিল বুলি কওঁতে আমি ক'ব লগা হয় I had a car বা তেওঁৰ এখন গাড়ী আছিল বুলি কওঁতে আমি ক'ব লগা হয় he had a car এইকেইটা হল আমাৰ প্ৰেজেন্টৰ আমাৰ পজিশন বা পাষ্টৰ পজিশন পাষ্ট বা প্ৰেজেন্টৰ পজিশন দেখাবলৈ যাওঁতে আমি প্ৰেজেন্টত have বা has ইউজ কৰো আৰু পাষ্টত had ইউজ কৰো যদি আমি ইফ ক্লোজত ষ্টেট অফ পজিশনৰ কথা দেখাবলগীয়া হয় আমাৰ অধিকাৰৰ বিষয় দেখাবলগীয়া হয় তেনে ক্ষেত্ৰত আমি কি কৰিম যেতিয়া আমি ইফ ক্লোজটোত আমাৰ পজিশনৰ কথা দেখাব লগা হয় যদি আমি প্ৰেজেন্টত ক'ব লগা হয় তেতিয়া আমি বাক্যটোত হেড ব্যৱহাৰ কৰো আমি কেনেদৰে ব্যৱহাৰ কৰিম দুই এটা এক্সাম্পলৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰো যদি মোৰ ওচৰত এখন গাড়ী থাকিলেহেঁতেন মই লং ড্ৰাইভত গলোহেঁতেন এই বাক্যটো চাওক যদি মোৰ ওচৰত এখন গাড়ী থাকিলেহেঁতেন মই লং ড্ৰাইভত গলোহেঁতেন এই প্ৰেজেন্টত যদি থাকিলেহেঁতেন ইয়াৰ অৰ্থটো কি বুজাইছে মোৰ ওচৰত গাড়ী নাই যদি মোৰ ওচৰত থাকিলেহেঁতেন মই গাড়ীখন লৈ এটা ড্ৰাইভত গলোহেঁতেন হয়তো মই এতিয়া গলোহেঁতেন হয়তো অহা কাইলৈ গলোহেঁতেন সো মানে বাক্যটোৱে প্ৰেজেন্টৰ অৰ্থ বুজায় যদিও বাক্যটোৱে প্ৰেজেন্টৰ অৰ্থ বুজায় আপুনি যেতিয়া হাইপোথেটিক্যাল সিচুৱেশনত ক'বলৈ যাব আপুনি বাক্যটোত আমি আগতে যেনে ধৰণে প্ৰেজেন্টৰ কাৰণে have has ইউজ কৰিছিলো হাইপোথেটিক্যাল সিচুৱেশনত আপুনি have ইউজ কৰিব নোৱাৰে আপুনি ইউজ কৰিব লাগিব had তেতিয়া আমি কেনেদৰে বাক্যটো ফৰ্ম কৰিম আমি মই কৈছো যে যদি মোৰ ওচৰত এখন গাড়ী থাকিলেহেঁতেন তেতিয়া যদিৰ কাৰণে আমি ব্যৱহাৰ কৰো if মোৰ ওচৰত থাকিলেহেঁতেন বুলি কওঁতে আমি কম if I লগত have হ'ব লাগিছিল প্ৰেজেন্টত কিন্তু হাইপোথেটিক্যাল সিচুৱেশন হোৱাৰ লগে লগে আপুনি had ব্যৱহাৰ কৰিব লাগিব যেতিয়া প্ৰেজেন্টত ক'ব যাব বাক্যটো তেতিয়া আপুনি পাষ্টত বাক্যটো ফৰ্ম কৰিব লাগিব তেতিয়া আপুনি কি ক'ব if I had আমি পাষ্টত ফৰ্ম কৰি দিলো if I had a car যদি মোৰ এখন গাড়ী থাকিলেহেঁতেন if I had a car এটা কমা দিম সো আমি কৈছো যে if I had a car যদি মোৰ এখন গাড়ী থাকিলেহেঁতেন তেতিয়া মই কি কৈছো মই ড্ৰাইভত গলোহেঁতেন তেতিয়া মই কি কম মই গলোহেঁতেন বুলি কওঁতে আমি উইলৰ পাষ্ট ফৰ্ম would ব্যৱহাৰ কৰিব লাগে তেতিয়া আমি কি কম I would সদায় মনত ৰাখিব এনে ধৰণৰ বাক্যবোৰত সদায় would ব্যৱহাৰ হয় I would go for a drive এনে ধৰণে আমি বাক্যখিনি ফৰ্ম কৰিব পাৰো I would go for a drive এনে ধৰণে বাক্যটো ফৰ্ম কৰিব লাগিব আমি বাক্যটো কলো if I had a car I would go for a drive মানে যদি মোৰ এখন গাড়ী থাকিলেহেঁতেন বৰ্তমানত মই ড্ৰাইভত গলোহেঁতেন এনে ধৰণে আমি বাক্যখিনি ফৰ্ম কৰিম এনেকুৱা সিচুৱেশনত আমি had ইউজ কৰো এতিয়া যদি আমি নেক্সট এটা এক্সাম্পল চাও নেক্সট এক্সাম্পলটো আমি ক'ব পাৰো যে যদি মোৰ ওচৰত টকা থাকিলেহেঁতেন মই তোমাক সহায় কৰিলোহেঁতেন এই মুহূৰ্তত সহায় কৰিলোহেঁতেন বুলি কৈছো ধৰক মোৰ ওচৰলৈ কোনোবা এজন বন্ধু আহিলে মোক কৈছে যে মোৰ এটা বিপদ হৈছে মোক কেইটকামান টকা দিয়া মোক 2000 টকা দিয়া মই তেখেতক কৈছো যে মোৰ ওচৰত যদি টকা থাকিলেহেঁতেন মই তোমাক সহায় কৰিলোহেঁতেন মোৰ ওচৰত যদি টকা থাকিলেহেঁতেন বা এই মুহূৰ্তত যদি থাকিলেহেঁতেন মানে মোৰ ওচৰত নাই যদি থাকিলেহেঁতেন মই তোমাক সহায় কৰিলোহেঁতেন তেতিয়া মই কি ক'ম তেতিয়া মই if প্ৰথমতে ব্যৱহাৰ কৰিম তেতিয়া মই কম if I তেতিয়া আমি have ক'ব নোৱাৰো বৰ্তমানত ক'লো আমি have ক'ব নোৱাৰো বাক্যটো পাষ্টত ক'ব লাগে তেতিয়া আমি কম if I had money সো আমি এনে ধৰণে বাক্যটো ফৰ্ম কৰিব পাৰো if I had money যদি মোৰ টকা থাকিলেহেঁতেন মই তোমাক সহায় কৰিলোহেঁতেন মই তোমাক কাৰণে তেতিয়া আমি will ক'ব নোৱাৰো তেতিয়া আমি ক'ব লাগে would I would help you
So our sentence to complete হৈ গল আমি কলো যে if I had money I would help you if I had money যদি মোৰ টকা থাকিলে হেতেন I would help you মই তোমাক সহায় কৰিলো হেতেন এই মুহূৰ্তত I would help you right now মই তোমাক এই মুহূৰ্তত সহায় কৰিলো হেতেন সো এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো যেতিয়া আমি প্ৰেজেন্টৰ সিচুৱেচন দেখাবলৈ যাওঁ তেতিয়া আমি বাক্যবোৰত had ব্যৱহাৰ কৰো নেক্সট এটা এক্সাম্পল আছে নেক্সট এক্সাম্পলটো চাওক Next example to আমি ক'ব পাৰো যে যদি তাৰ ওচৰত এটা ক্যামেৰা থাকিলে হেতেন হি ভিডিও ৰেকৰ্ড কৰিলে হেতেন মই প্ৰেজেন্টত কৈছো ধৰক কিবা এটা সিচুৱেচন চলি আছে হি মোক কৈছে যে মোৰ ওচৰত যদি ক্যামেৰা এটা থাকিলে হেতেন মই এই গুটেখিনি ৰেকৰ্ড কৰিলো হেতেন মোৰ ওচৰত যদি ক্যামেৰা এটা থাকিলে হেতেন মই এই গুটেখিনি ৰেকৰ্ড কৰিলো হেতেন বুলি কৈছে সো তাৰ ওচৰত মানে বৰ্তমান ক্যামেৰাটো নাই থকা হলে হি এতিয়া ৰেকৰ্ড কৰি থাকিলে হয় তেতিয়া মই কি কম যদি তাৰ ওচৰত এটা মোবাইল থাকিলে হেতেন তেতিয়া মই কি কম বাক্যটো if হিৰ কাৰণে আমি ব্যৱহাৰ কৰিম হি if হিৰ লগত has ইউজ হয় প্ৰেজেন্টত কিন্তু আপুনি হাইপোথেটিক্যাল সিচুৱেচনত সবতে had ইউজ কৰিব লাগিব আপুনি ক'ব লাগিব if he had কি a camera if he had a camera যদি তাৰ এটা ক্যামেৰা থাকিলে হেতেন if he had a camera তাৰ পিছত কি কম হি ভিডিও ৰেকৰ্ড কৰিলে হেতেন হি ৰেকৰ্ড কৰিলে হেতেন বুলি ভৱিষ্যত বুজালেও আপুনি বাক্যটোত would ব্যৱহাৰ কৰিব লাগিব তেতিয়া আপুনি ক'ব he would তেতিয়া আমি কম record he would record a video So our sentence to complete হৈ গল আমি কলো যে if he had a camera he would record a video so এই sentence চাওক if he had a camera যদি তাৰ এটা ক্যামেৰা থাকিলে হেতেন he would record a video হি তেওঁ এটা ভিডিও ৰেকৰ্ড কৰিলে হেতেন এই সিচুৱেচনটো হল প্ৰেজেন্টৰ সিচুৱেচন তিনটা এক্সাম্পল লৈছো এই তিনটা এক্সাম্পলকে মই had ইউজ কৰি আপোনালোকক বুজাবলৈ যত্ন কৰিছো আমি প্ৰেজেন্টত এনে ধৰণে had ব্যৱহাৰ কৰো যদি আমি বাক্যবোৰ পাষ্টত ক'ব লগা হয় এই প্ৰেজেন্টৰ বাক্যটো চাওক কি কৈছে if I had a car I would go for a drive এই বাক্যটো চাওক যদি মোৰ এখন গাড়ী থাকিলে হেতেন মই ড্ৰাইভলৈ গলো হেতেন মই এটা ড্ৰাইভত গলো হেতেন যদি আপুনি ক'ব লগা হল যে জুৱা কালিৰ বিষয়ে কৈছে এতিয়াৰ পৰা 10 মিনিটৰ আগৰ কথা কৈছে জুৱা বছৰৰ কথা এবছৰৰ আগৰ কথা কৈছে যেতিয়া আপুনি কোনো এটা পাষ্টৰ টাইমৰ কথা ক'ব পাষ্টৰ টাইমক লৈ আপুনি যেতিয়া বাক্যটো ক'বলৈ যাব সিচুৱেচনটো বুজক ধৰক মই আজি মোৰ এজন বন্ধুক লগ পালো বন্ধুজনে মোক আহি কৈছে যে আমি কালি ড্ৰাইভত গৈছিলো আমি জুৱা কালি ড্ৰাইভত গৈছিলো তেতিয়া মই মোৰ বন্ধুজনক কৈছো যে মোৰ যদি গাড়ী থাকিলে হেতেন মই ড্ৰাইভত গলো হেতেন মইও ড্ৰাইভত গলো হেতেন বা মই ড্ৰাইভত গলো হেতেন এনে ধৰণে যদি ক'বলৈ যাওঁ আমি পাষ্টৰ কথা যেতিয়া ক'বলৈ যাওঁ যেতিয়া আমি পাষ্টক লৈ এনে ধৰণৰ ষ্টেট অফ পজিশনৰ হাইপোথেটিক্যাল সিচুৱেচন ক'ব লগা হয় আপোনাৰ এক পাষ্ট মানে এতিয়াৰ পৰা 5 মিনিটৰ আগতো হ'ব পাৰে এদিন দুদিন 10 দিন এবছৰৰ আগৰ কথাও হ'ব পাৰে যেতিয়া আপুনি পাষ্টৰ বিষয়ে ক'বলৈ যাব তেতিয়া আপুনি বাক্যটোত had ব্যৱহাৰ কৰিব লগা হয় এই বাক্যটোকে চাওক মই যদি কওঁ যদি মোৰ ওচৰত এখন গাড়ী থাকিলে হেতেন অতীতৰ বিষয়ে কৈছো তেতিয়া মই ক'ব পাৰো যে if I had এইখিনি তেতিয়া আমি আৰু এটা had ইউজ কৰিব লগা হয় if I had a car তাৰ পিছত আপুনি ইয়াত যেটো টাইম হয় তাৰ বিষয়ে ক'ব পাৰে আপুনি ক'ব পাৰে যে if I had a car yesterday জুৱা কালি যদি মোৰ ওচৰত এখন গাড়ী থাকিলে হেতেন আমি এনে ধৰণে এড কৰিব পাৰো if I had a car yesterday জুৱা কালি মোৰ যদি এখন গাড়ী থাকিলে হেতেন I would তেতিয়া আমি ক'ব নোৱাৰো I would এডখ ঠিকই আছে তেতিয়া আমি বাক্যটোত ব্যৱহাৰ কৰিব লাগে I would have ব্যৱহাৰ কৰিব লাগিব আমি ক'ব লাগিব if I had a car I would have তেতিয়া এই go to কৰিব লাগিব আমি gone I would have gone for a drive মই এটা ড্ৰাইভত গলো হেতেন এতিয়া চাও যদি আপুনি বাক্যটোত পাষ্টত ক'বলৈ যায় হাইপোথেটিক্যাল সিচুৱেচনটো পাষ্টত ক'বলৈ যায় তেতিয়া আপুনি বাক্যটো past perfectত ফৰ্ম কৰিব লগা হয় এই সিচুৱেচনটো if I had a car মানে মই past perfectত বাক্যটো কৈছো যদি মোৰ অতীতত এখন বাইক থাকিলে হয় সো তেতিয়া মই কি কৰিছো I would have gone for a drive মই এটা ড্ৰাইভত গলো হেতেন সো আপোনালোকে এতিয়া হয়তো নিশ্চয় সিচুৱেচনটো বুজিব পাৰিছে নেক্সট এক্সাম্পলটো চাওক কি কৈছে if I had money যদি মোৰ টকা থাকিলে হেতেন I would help you মই তোমাক সহায় কৰিলো হেতেন সো এটা চাওক মই মুখ ধৰক কোনো জুৱা কালি কোনোবা এজনে আহি কৈছিলে যে অলপ মুখ সহায় কৰা মই সহায় কৰিব নোৱাৰিলো সো মই আজিৰ সিচুৱেচনত এই মুহূৰ্তত থিয় হৈ প্লানি মই জুৱা কালিৰ সিচুৱেচনটোৰ বিষয়ে কৈ আছো
যে যোৱাকালি হি মোক পইচা খুজিছিল যদি মোৰ ওচৰত টকা থাকিলেহেঁতেন সেই সময়ত যদি মোৰ ওচৰত টকা থাকিলেহেঁতেন মই তাক সহায় কৰিলোহেঁতেন সেই সময়ত যদি মোৰ টকা থাকিলেহেঁতেন মই যেতিয়া পাষ্টৰ বিষয়ে ক'লো তেতিয়া মই যিটো ইফ ক্লজ হয় এই ইফ ক্লজটো মই পাষ্ট পাৰফেক্টত ফৰ্ম কৰিম পাষ্ট পাৰফেক্টত ফৰ্ম কৰিবলৈ যাওঁতে কি হয় প্ৰথমতে সাবজেক্ট লাগিব তাৰ পিছত হেড লাগিব ভাৰ্বৰ থাৰ্ড ফৰ্ম লাগিব গতিকে মই কি কৈছো ইফ আই তেতিয়া আমি এই হেডটোৰ পিছত আৰু এটা হেড ইউজ কৰিম এইটো হ'ল আপোনাৰ ষ্টেট অফ পজিশন দেখাবৰ কাৰণে ইউজ হৈছে এই হেডটো হ'ল এজ এ হেল্পিং ভাৰ্ব হিচাপে ইউজ হৈছে এই হেডটো ভাৰ্বৰ থাৰ্ড ফৰ্ম আমি যেনে ধৰণে পাষ্ট পাৰফেক্টত ইউজ কৰো এই হেভৰ থাৰ্ড ফৰ্ম আমি হেড ইউজ কৰিছো সো মই বাক্যটো কৈছো যে ইফ আই had money যদি মোৰ টকা থাকিলেহেঁতেন অতীতত টকা থাকিলেহেঁতেন তেতিয়া মই কি কৈছো I would তেতিয়া আমি এইখিনিত ইউজ কৰিব লাগিব help sorry have I would have তেতিয়া help to আমি কৰিব লাগিব helped I would have helped you so আমাৰ sentence to complete হৈ গল মই past perfect ত কলো দেখো past ৰ হোৱাৰ কাৰণে past perfect ত কলো মই কলো যে if I had money যদি মোৰ টকা থাকিলেহেঁতেন I would have helped you মই তোমাক সহায় কৰিলোহেঁতেন যেতিয়া আপুনি এই প্ৰথমৰ if clause টো আপুনি past perfect ত ক'ব পিছৰ বাক্যডখত আপুনি would have আৰু ভাৰ্বৰ থাৰ্ড ফৰ্মে ইউজ কৰিব লাগিব আপুনি হয়তো উডৰ ঠাইত কেতিয়াবা কুড ইউজ কৰিব লগা হ'ব পাৰে কিন্তু আপুনি হেভ আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিবই লাগিব ঠিক আছে এতিয়া হয়তো আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি হেড কিন্তু কোনটো সিচুৱেশনত ব্যৱহাৰ কৰো যেতিয়া আমি পাষ্টৰ বিষয়ে কওঁ তেতিয়া আমি বাক্যটো পাষ্ট পাৰফেক্টত ফৰ্ম কৰিব লাগে যেতিয়া আমি প্ৰেজেন্টৰ কথা কওঁ তেতিয়া আমি পাষ্টত ফৰ্ম কৰিছিলো যদি মোৰ এখন যদি গাড়ী থাকে ইফ আই হেড এ কাৰ যদি মই অতীতত ক'ব লগা হয় মোৰ এখন যদি গাড়ী থাকিলেহেঁতেন অতীতত থাকিলেহেঁতেন তেতিয়া আমি বাক্যটো পাষ্ট পাৰফেক্টত ফৰ্ম কৰো তেতিয়া আমি বাক্যটোত কম ইফ আই had সো এই বাক্যটোৱে পাষ্ট পাৰফেক্ট বুজালে ঠিক আছে এতিয়া সব থাৰ্ড এক্সাম্পলটো কি কৈছে if he had a camera যদি তাৰ এটা কেমেৰা থাকিলেহেঁতেন এটো প্ৰেজেন্টত কৈছে প্ৰেজেন্টত কোৱাৰ কাৰণে আমি had ইউজ কৰিলো প্ৰেজেন্টৰ সিচুৱেশনৰ কাৰণে if ক্লজত আমি had ইউজ কৰো যদি মই পাষ্টত কওঁ যে যদি তাৰ যোৱাকালি এটা কেমেৰা থাকিলেহেঁতেন যদি তাৰ যোৱা মাহত এটা কেমেৰা থাকিলেহেঁতেন যোৱা মাহ বা যোৱাকালিৰ বিষয় কৈছো তেতিয়া মই কি কম মই বাক্যটো পাষ্ট পাৰফেক্টত ফৰ্ম কৰিম পাষ্ট পাৰফেক্টত কি হয় সাবজেক্টৰ পিছত হেড ভাৰ্বৰ থাৰ্ড ফৰ্ম ভাৰ্বটো কি হেভৰ থাৰ্ড ফৰ্ম আমি হেড ইউজ কৰিম তেতিয়া আমি কম if I had a camera বা if he had a camera যদি তাৰ এটা কেমেৰা থাকিলেহেঁতেন হি কি কৰিলেহেঁতেন হি ভিডিঅ' ৰেকৰ্ড কৰিলেহেঁতেন অতীতত কৰিলেহেঁতেন মানে সেই মুহূৰ্তত তাৰ ওচৰত কেমেৰা নাছিলে থকা হলে হি ৰেকৰ্ড কৰিলেহেঁতেন সো এতিয়া চাওক if he had a camera যদি তাৰ এটা কেমেৰা থাকিলেহেঁতেন তেতিয়া কি কম he would have ক'ব লাগিব তেতিয়া আমি উডৰ পিছত have ইউজ কৰিম he would have আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ৰেকৰ্ডৰ থাৰ্ড ফৰ্ম হ'ব recorded a video হি এটা ভিডিঅ' ৰেকৰ্ড কৰিলেহেঁতেন এতিয়া বাক্যটো চাওক কি ক'লে if he had a camera he would have recorded a video বা he would have recorded the video ক'ব পাৰে হি ভিডিঅ'টো ৰেকৰ্ড কৰিলেহেঁতেন যেতিয়া নিৰ্দিষ্ট এটা ভিডিঅ'ৰ কথা কয় এনে ধৰণে আমি বাক্যবোৰত had আৰু had ব্যৱহাৰ কৰিব লাগে যিবোৰ হাইপোথেটিকেল সিচুৱেশন হয় যি সকলে মোক এই কোৱেশ্চনটো কৰিছিলে আশা কৰো এই ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি had হাইপোথেটিকেল সেন্টেন্সত কেনেদৰে কোনবোৰ সিচুৱেশনত ব্যৱহাৰ কৰিব লাগে যদি ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰক আৰু সকলোৰে মাজত শেয়াৰ কৰক অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ মাজত শেয়াৰ কৰি দিয়ক যাতে অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে ঘৰতে থাকি ইংৰাজী এই কথাবোৰ সহজে শিকিব পাৰে আৰু যদি আপোনাৰ কিবা টপিক আছে কিবা কোৱেশ্চন আছে আপোনালোকে মোক কমেন্ট বক্সৰ মাধ্যমেৰে জনাব পাৰে মই লাহে লাহে আপোনালোকৰ প্ৰত্যেকটো কমেন্টৰ ওপৰত ভিডিঅ' বনাবলৈ যত্ন কৰি আছো আৰু যদি এই চেনেলটোৰ মাধ্যমৰ জৰিয়তে আপুনি স্পোকেন ইংলিশ বা ইংলিশ গ্ৰামাৰ শিকিব বিচাৰে তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিঅ' আপোনালোকৰ বাবে ৰেগুলাৰ আপলোড কৰি থাকো আপোনালোকে নটিফিকেশন পাব আৰু ভিডিঅ'বোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিঅ'